নগাঁও জিলাৰ কচুৱাৰ বৰবিলত কেইজনমান যুৱকৰ প্ৰশংসনীয় পদক্ষেপ ষাঠি বিঘা মাটিত সৰিয়হ খেতি কৰি লাভান্বিত হোৱাৰ দিশত আগবাঢ়িছে যুৱকেইজন উল্লেখযোগ্য যে সৰিয়হৰ লগতে বিভিন্ন শাক পাচলি আৰু ঘেহু জলকীয়া আদিৰ খেতিও কৰিছে যুৱকেইজনে কচুৱা অঞ্চলৰ সাংবাদিক তিলেশ্বৰ দাসৰ নেতৃত্বত এইদৰে স্বাৱলম্বিতাৰ এক সুন্দৰ নিদৰ্শন দাঙি ধৰিছে সেউজ অসমী বৰপানী পৰিয়াল যুটীয়া সমবায় সমিতি লিমিটেডৰ চৈধ্যজন সদস্যই সাংবাদিক তিলেশ্বৰ দাস আৰু তেওঁৰ নেতৃত্বত সমবায়খনৰ এনেধৰণৰ কাৰ্য এতিয়া শলাগ লৈছে গাঁওখনৰ লোকসকলে জানিব পৰা মতে বিগত বৰ্ষৰ দৰে এইবাৰো সমবায়খনে অশেষ কষ্টৰে কৃষি কৰ্মত জড়িত হৈ উৎপাদন কৰি আহিছে যদিও চৰ কৃষি বিভাগৰ পৰা বিশেষ সহায় নকৰাৰ অভিযোগ কৰিছে অশেষ কষ্টৰে কৰা এই খেতিক লৈ যথেষ্ট আশাবাদী সমবায়খনৰ সদস্যসকল ষাঠি বিঘা কৰিছিলোঁ বিঘাতকৈও হয়তো অলপ বেছি হ'ব পাৰে ঘেঁহু পেলাইছিলো আমি প্ৰায় তেৰ বিঘামান মাটি ঘেঁখিনি অকণমান সুবিধা হোৱা নাই পানী ইয়াত বৰ কঠিন পানী কঠিনৰ কাৰণে খেতিটো অলপ কমজুৰি হৈছে সৰিয়হ এবাৰবোৰ ধৰ বহুত কোন ভালেই হৈছে বাকীখিনি ধৰক আমি এনেকৈ সুবিধা চৰকাৰৰ ফালৰ পৰা একো সুবিধা পোৱা নাই চৰকাৰৰ আঁচনি আমি একো পোৱা নাই আমাৰ এখন সমবায়খনৰ নাম কি আছে কৰ্মী সম মানে সমবায় বৰপানী পৰিয়াল সমবায় বুলি ক'লে আমি এটা ডিচিশ্যন লৈছোঁ কিন্তু ল'লেও আমি ধৰক চৰকাৰী সুবিধাই একো পোৱা নাই একো আঁচনি পোৱা নাই সেয়েহে আমাৰ হাল বোৱা বা এইবিলাকো চব আমি নিজৰ ভাড়াৰ ওপৰত আনিছোঁ আৰু কঠীয়াও আমি প্ৰায় নিজৰেই কৰি আছোঁ আৰু যিমানখিনি কৰিছোঁ আৰু এনে কিমানমান মেম্বাৰ আছে আপোনালোকৰ মেম্বাৰ আমাৰ ইয়াত চৈধ্যজনমান আছিলে হয় চৈধ্যজন মেম্বাৰৰ লগত লৈ পেলাই আমি কামখিনি আগবঢ়াইছোঁ সিমান সফল হ'ব পৰা নাই যদিও সৰিয়হ খেতিটো বাৰু ভালেই হৈছে বুলি ধৰা পৰিছে বাকীখিনি খেতি আমাৰ ইমান অসুবিধা হোৱা নাই পানীৰ অভাৱত বিশেষতে এনে আৰু কি খেতি লগাইছে ইয়াত এতিয়া বৰ্তমান ফেঞ্চবিন বিলাহী পিঁয়াজ জলকীয়া এনেকৈ কিছুমান কৰিবলৈ এই আৱাত যিখিনি মাটি পৰি আছে হাল মাৰি এৰি থৈ যোৱা যিখিনি মাটি পৰি আছে সেই মাটিখিনিত বড়ো খেতি কৰা এটা প্ৰচেষ্টা চলাইছোঁ আৰু এনেই সমবায়খনৰ অধীনত আগতেও খেতি কৰে নেকি এনেকৈ সমাৱেশনৰ অধীনত আগত খেতি কৰা নাছিল সেইবাবে আমাৰ সুভা সৌভাগ্য আমাৰ এই হেৰি বিৰিঙাইটিৰে তিলেশ্বৰ দাস বুলি এজন মানুহে আমাক বৰা ধৰি তেখেতে এই কামখিনিত আমাক আগবঢ়াই নিয়াত আমি তেখেতলৈও বহুত ধন্যবাদেই পাইছোঁ আমি ভাল পাইছোঁ তেখেতে যে আহি আমাৰ এই একেবাৰে নিম্ন নুবুজা মানুহেইখিনিৰ মাজত সোমাই পেলাই যে তেখেতে কামখিনি আমাক এটা কিবা দিহা পৰামৰ্শ দি আগুৱাই নিছে এইটোত বৰ এটা সুচী হৈছোঁ আমি আপোনালোকে ইমানখিনি ধৰক খেতি কৰিছে চৰকাৰে কিবা আহ্বান কৰিব সরপা আমি কি আহ্বান কৰিম যিবিলাক সরকারে খেতি যত নহয় নহে তেওঁলোকৰ আহ্বান থাকে যত মানে কি খেতি কৰা মানুহখিনি বাদ পৰি আছে অভাৱত কিছুমান খেতি কৰিব পৰা নাই লাষ্ট টাইম হয়ে যায়গৈ আৰু আমাৰ যি এই সমবায় আধরোতা তিলেশ্বর দাস তেখেতে কঠীয়াৰ কাৰণে হাবাতুড়ি খাই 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 লাষ্ট টাইম লাগি গল আহি পাওঁতে পাওঁতে বাৰুকৈ আমি কিনি কিছুমান কঠীয়া পেলালোঁ যথেষ্ট বেয়া হোৱা নাই সৰিয়হ খুব ভালে হৈছে এইবছৰ আগৰ এইবছৰকৈ বহুত গুণে ভাল হৈছে সৰিয়হ বৰপানী পৰিয়া যুটীয়া সমবায় সমিতিৰ অন্তৰ্গত আমি এইসমূহ ৰাইজ আমি যোৱাবাৰো এইদৰে যোৱা এইবাৰৰ দৰে যোৱাবাৰো আমি কৰিছিলোঁ যোৱাবাৰ পোন্ধৰ বিঘা কৰিছিলোঁ যোৱাবাৰ পোন্ধৰ বিঘা কৰিছিলোঁ যিটো সময়ত আমি পদক্ষেপ ল'ব নোৱাৰিলোঁ যিহেতু আমি যোৱাবাৰ চৰকাৰৰ পৰা কোনো সুবিধাই নাপালোঁ সৰিয়হ একো নাপালোঁ পানী যোগানৰ ব্যৱস্থাটো নাই গতিকে সেই পোন্ধৰ বিঘাটো আমি পোন্ধৰ কেজি আমি গোটাব নোৱাৰিলোঁ কিন্তু এইবাৰো আমি যথেষ্টখিনি কষ্ট কৰিছোঁ কষ্ট কৰিছোঁ তাৰ মাজতে আমাক চৰকাৰে সৰিয়হ আৰু ঘেহুকে কেইটামান আমাক গুটি শেহতীয়াকৈ দিছে কিন্তু আমি তাৰ আগত লগতে আমি আৰু আশা কৰিছিলোঁ যে ইয়াতে ফেচবিন তাৰপিছতে পিঁয়াজ আৰু ধনিয়া গুটি জলকীয়া এনেধৰণৰ এই উপযুক্ত মাটি আছিলে বহুত চেষ্টা করে আমি এমুঠিও পাবলে সক্ষম নহলো নহলো যদি আমি যিখিনি পালো ধারণার মাজেদি এই প্রায় ষাঠি বিঘা আমি সর খেতি খেতে আমি করছো সর খ তো আশানুরূপ আমি ফল আমি এবার পাম বলে ভাবছিল যদি আমি অল্প হতাশ হয়েছিল এইদরে আমি অহা বছরেও আমি আরম্ভ করি আর এটি আমি যো খেতি এই বড়ো খেতে আমার খেতে হব তার শালি খেতে আছে আমি এতে প্রায় এশ বিঘা আমার শালি খেতে করার টার্গেট আমার আছে আমি শালি খেতে করিম আর এইদরে আমি ভাবি যে বহুত ঠাইত এনে পতিত মাটি যথেষ্ট পরি আছে আমার যিসকল খেতক আছে আমি খেতক তেওলোকে যদি সময়মতে এনে ধরে কষ্ট করে নিজের গাঁঠি ধন খরচা করে হলেও যদি আমি খেতে পা আগুলো হলে আমি যিটো বহুমূল্যত যে মিঠাতেল বা অন্যান্য যেনেকৈ সামগ্ৰী শাক তৰকাৰীকৈ আদিক আমি কিনি খাবলগীয়া হয় আমি খুব কম খৰচতে আমি খাবলৈ সক্ষম হ'ম অথবা আমি নিজে কৰি হ'লেও আমি নিজৰ ঘৰখন আমি খোৱা যোগান ধৰিবলৈ আমি সক্ষম হ'ম গতিকে সমূহ আমাৰ নিবনুৱা কৃষকসকললৈ মই আহ্বান জনাইছোঁ সকলোৱে এনেধৰণে বটিত মাটিত কিবা সপোন দেখক আৰু নিজৰ স্থানীয় যিসকল কৃষক আছে তেওঁলোকক লৈ খেতি বাতিত আগবাঢ়ক আৰু দেশখনকো স্বাৱলম্বী কৰক এই মোৰসমূহ কৃষক সমাজলৈ মই আহ্বান জনাইছোঁ কামপুৰৰ পৰা গুলজাৰ হুছেনৰ ৰিপৰ্ট অসম আদিত্য